Let's unitedly work to stop further spread of COVID-19 in our country. For the next few days, step out of Good morning. উঠিলো আমি এতিয়া ওলাইছো আৰু ইয়াৰ পৰা মোৰ টাইম লাগে ন ইয়াৰ পৰা Good morning. 4:30 সবৰ ঘৰত বেলেগ বেলেগ মোৰ 4:33 হৈছে ইয়াত 4:28 হৈছে আৰু ফোনবিলাকত টাইম হৈছে ফোনতো 4:28 আছে চ' দিছ টাইম ইজ কাৰেক্ট এতিয়া ৰাতিপুৱা 4:30 বাজিছে আৰু আমি এতিয়া আজি শ্বুট আছে আজি ছেকেণ্ড ডে অফ দ্য শ্বুট চ' আমি ওলাইছোঁ ইয়াৰ পৰা আৰু এতিয়া আমি বহুত মানুহক পিক আপ কৰিব আছে এটা এটাকৈ কমচে কম 6টামান আছে ন গাড়ীত মানে জেগা নহৈছে সেইকাৰণে মানে দুটামানক বেলেগকৈ আহিবও কৈছোঁ মানে সব ডিপেণ্ডেণ্ট মানে ৰূপমৰ ওপৰতে বাট একো নাই কষ্টটো শ্বুটত তেনেকুৱা হয় আৰু নেক্সট উই আৰ পিকিং আপ তাৰ নামটো কি আছিলে বুমনক উঠাই আছোঁ চ' ফৰ নাও বাই বাই বুঞ্জি ওলাইছনে এতিয়া আমাৰ গাড়ীত 3 নম্বৰ মানুহটো যোনটো উঠিব সেইটো আহি আছে সেইটো বুমন আজি হাফ পেণ্ট পিন্ধি আহিছে যোৱা লাষ্ট শ্বুটত ই লং পেণ্ট পিন্ধি আহিছিলে আজি হাফ পেণ্ট পিন্ধি আহিছে এতিয়া চবকে যদি উঠাই থকা দেখাওঁ আজিৰ ভিডিঅ'টো মানে শেষ নহ'ব চ' চবকে উঠোৱাৰ পাছত গাড়ীখন দেখাত এনেকুৱা হৈছিল আমি আছিলোঁ 6টা আৰু 2টা গৈ আছিল বাইকত 3টা বহি আছিলোঁ আগত আৰু 3টা বহি আছিল পাছফালে আই এম চিয়'ৰ আপোনালোকে টাইটেলটো দেখি গম পালেই চাগে আমি ক'লৈ গৈ আছোঁ ফৰ দ্য শ্বুট য়েছ আমি গৈ আছোঁ ভগৱতী হিলটপ আৰু এইখন আছে চন্দ্ৰপুৰ বাগিচাত গুৱাহাটী ফেমাছ জুৰো তিনিআলিৰ পৰা 21 কিলোমিটাৰ আৰু আমি য'ত আছোঁ ৰূপালিম নগৰ তাৰ পৰা 38 কিলোমিটাৰ্ছ বাকী কিবা যদি দিগদাৰ হয় আপোনালোকে গুগল মেপছত ভগৱতী টিলা টাইপ কৰিলে হ'ল ৰাস্তাটো ওলাই পৰিব আৰু বাই দ্য ৱে ৰাস্তাটো উঠি যাওঁতে অলপ এনেকুৱা মানে কেঁচা ৰাস্তা বৰ বেছি উঠিবও নালাগে চাই থাকক আগলৈ এইটো চাইডৰ পৰা বন্ধ আৰু এইটো চাইডে যাব লাগিব চ' উই হেভ টু এই তাহাঁতক হেল্প লাগিব সেইডোখৰত বহুত দিন এনেকুৱা পিকত উঠা নাই চ' ভাগৰ লাগিছে ইমানো লগা নাই মোৰ অভ্যাস আছে বাৰু ইণ্টাৰভিউ দি দিয়ে কৰি থাকোঁ কিন্তু লাংছখন আজি পূৰা চাফা হৈ গৈছে আৰু ৰ'ব এইটো চাইডে দেখাওঁ চাওক বঢ়িয়া ভিউ এটা দেখিব এইটো চাইডৰ পৰা এইটো চাওক এখন গোটেই ব্ৰহ্মপুত্ৰ পানী আহি এইবিলাক খেতি মাটিত সোমাই গৈছে চ' ওপৰতে টিলাটোত কৃষ্ণগুৰু এটা মনুমেণ্ট এটা বনোৱা আছে এণ্ড আই থিংক দিছ ইজ দ্য টপ মোষ্ট পইণ্ট এয়া ইয়াত মানুহৰ প্ৰেম লীলাৰ হিষ্ট্ৰী কিবা কিবি ধেৰ লিখি থৈ গৈছে যিটো বেয়া কাম আৰু আমি আহি পাই গ'লোহি একদম টপত বমো পাই গ'ল বহুত ধুনীয়া লোকেশ্যন আজি চিট ভালকৈ গ'লে হ'ল আৰু ৰ'ব দেই উশাহ অলপ হেৰি হৈ আছে যে আৰু সেই খেতিকেইটা আহি আছে লাহে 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 এইপিনে কিবা এইটো চ'লাৰ হেৰি লগা আছে পেনেলছ কিবা এটা আছে আৰু অফিচ ধুনীয়া লোকেশ্যন আৰু এতিয়া ড্ৰোন শ্বট ল'লে আমি অলপ নাইকিয়া হৈ দিব লাগিব নে কি কৰিব চ' আমাৰ টীমৰ গোটেইকেইটা মানুহ ওপৰলৈ আহিলে মিতল ৰূপম আৰু এইটো হৈছে আমাৰ প্ৰবাল আৰু এইটো হৈছে আমাৰ মৰমৰ ভাইটি বুমন আৰু পাছফালে আছে বিট বক্সাৰ উদয় আৰু এক্ট্ৰেছ আৰু তাৰ মাক আৰু সোঁহাতে আছে ইয়াৰ নাম হৈছে এম্ব্ৰুছে ড্ৰোনখন অপাৰেট কৰিব আৰু ড্ৰোনখন মই অলপ ওচৰৰ পৰা দেখাই দিছোঁ আপোনালোকক এইখন হ'ল DJI মেভিক প্ৰ' মই নামবোৰ ইমান নাজানো DJI মেভিক 2 নে কিবা এটা হয়
আৰু ইন another 3 minutes এই ড্ৰোনখন ওপৰলৈ উৰিব এতিয়া এইয়া ড্ৰোনখন ওপৰলৈ উৰিলে আৰু ড্ৰোনখন মানে এতিয়া যাব আৰু মানে গৈছে আৰু সেই দেখিছেনে কিবা ফৰিংটো নিচিনা লাগিছে চ' এতিয়া ড্ৰোনখন আপোনালোকে যদি সৰু ড্ৰোনখন দেখিনো কি কৰিব আৰু যদি মই একচুৱেল ড্ৰোনৰ ফুটেজটো যদি নেদেখাওঁ তেতিয়াহ'লে এই গোটেই ভিডিঅ'টো ইনজাষ্টিছ হ'ব চ' ব'লক ড্ৰোনৰ ফুটেজটো চাওঁ This is the beauty of Assam and this is Guwahati. Guwahati ওচৰে পাখৰে ইমান ধুনীয়া জেগা আছে বুলি খুব কম মানুহে গম পায় বাট আজিকালি গম পাব ধৰিছে only because of the internet and social media platforms. And I would like to thank all the vloggers and travel enthusiasts যোনে ইটোৱে সিটোক ইনস্পায়াৰ কৰে এনেকুৱা জেগা দেখুৱায় আৰু মই থেংকছ ক'ব বিচাৰিছোঁ কিংকৰ সি মোৰ এজন বন্ধু সিয়ে আমাৰ এই শ্বুটৰ লোকেশ্যনটো কথা কৈছিল এণ্ড য়েছ এইটো জাষ্ট আমাৰ গানে এটাৰ স্নিপেট হয় অতি সোনকালে গানটো ৰিলিজ হ'ব আৰু আপোনালোকৰ মৰম এণ্ড ছাপৰ্টটো আমাৰ বহুত দৰকাৰ ভাগৱতী টিলাত শ্বুট কৰা হৈ গ'ল আৰু এতিয়া ওলাওঁ ইয়াৰ পৰা কাৰণ আজি দিনটো শ্বুট আছে আৰু লাহে লাহে এই জেগাটোত মানুহ বহুত হ'ব ধৰিছিল থেংকফুলি আমি ৰাতিপুৱাতে সোনকালে ওলাইছিলোঁ শ্বুটটো কৰিবলৈ আৰু সময়টো দেখাইছিলোঁ নহয় ব্লগটোৰ বিগিনিঙত ভিৰৰ মাজত শ্বুট কৰিব নোৱাৰি আৰু মানুহবোৰক ৰখাই থ'বও বেয়া লাগে চ' আমি আমাৰ কামবোৰ খতম কৰি আমি ওলাই গ'লোঁ আমাৰ নেক্সট ডেষ্টিনেশ্যনলৈ যোনটো মই আপোনালোকক নেক্সট ব্লগত দেখাম আৰু যদি আপোনালোকে গুৱাহাটীতে আছে বা গুৱাহাটীলৈ আহিছে তেনে ভগৱতী হিল টপলৈ আহিব নাপাহৰিব কাৰণ ইয়ালৈ আপুনি এবাৰ আহিলে বাৰে বাৰে আহিব মন যাব চ' আজি মই আপোনালোকৰ পৰা ইয়াৰ পৰাই বিদায় লৈছোঁ জয় আই অসম